চ' হে গাইজ ৱেলকাম টু মাই চেনেলত আলোচনা কৰিম যেনেকৈ ডাউনলোড কৰিব পাৰি যেতিয়া এপ্লাই কৰে তেতিয়া এনেকুৱা ধৰণৰ হয় আৰু আপোনাৰ ৰাইট ডেট আপোনাৰ জেনেৰেট হ'ব যিটো তাৰিখতো এই ডাউনলোড কৰিব পাৰিব আৰু আধাৰ কাৰ্ড ডাউনলোড কৰাৰ যিটো প্ৰচেছ সেইটো নতুনকৈ আপডেট হৈছে আৰু সেই নতুন প্ৰচেছ মতে আপোনাক ষ্টেপ বাই ষ্টেপ আধাৰ কাৰ্ড কেনেকৈ ডাউনলোড কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম ঠিক আছে চ' ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব চ' বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আধাৰ কাৰ্ড ডাউনলোড কৰাৰ কাৰণে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব মই ইয়াতে ক্ৰম ব্ৰাউজাৰ অ'পেন কৰিছোঁ তাৰপিছত ইয়াতে এটা চাৰ্চ নামৰ অপশ্যন পাব ইয়াতে আপুনি টাইপ কৰিব ইউ আই ডি এ আই এইখিনি লিখি আপুনি চাৰ্চ কৰিব চাৰ্চ কৰাৰ পিছত অফিচিয়েল ৱেবচাইটটো পাই যাব ইউ আই ডি এ আই ডট জি অ' বি ডট ইন এইটোত আপুনি ক্লিক কৰি দিব এইটোত ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ লেংগুৱেজ চুজ কৰিব লাগিব চ' ইয়াৰ পৰা আপুনি ইংলিছটো পাৰিব নাইবা হিন্দীটো কৰিব পাৰিব যিটো ভাষা আপুনি বুজি পায় সেইটো চিলেক্ট কৰি ল'ব তাৰপিছত আপুনি এনেকুৱা ধৰণৰ এণ্টাৰপ্ৰাইজ দেখিবলৈ পাব আপুনি তলৰ ফালৰ পৰা অলপ স্কুল ডাউন কৰিব আধাৰ কাৰ্ড ডাউনলোড কৰাৰ কাৰণে ইয়াত এটা অপশ্যন পাব ডাউনলোড আধাৰ এইটো ইয়াতে ক্লিক কৰাৰ পিছত আপুনি এনেকুৱা ধৰণৰ এণ্টাৰপ্ৰাইজ দেখিবলৈ পাব আপুনি তলৰ ফালে অলপ স্কুল ডাউন কৰিব ইয়াত আধাৰ কাৰ্ড ডাউনলোড কৰাৰ কাৰণে ইয়াত আৰু এটা অপশ্যন পাব ক্লিক হেয়াৰ টু ডাউনলোড ডিজিটেলী চাইন এণ্ড প্ৰ পাছৱৰ্ড প্ৰটেক্টেড ইলেক্ট্ৰনিক কপি অফ আধাৰ ইয়াত আপুনি আধাৰ কাৰ্ড ডাউনলোড কৰিব পাৰিব আৰু সেইটো পাছৱৰ্ড প্ৰটেক্টেড হ'ব ঠিক আছে চ' আধাৰ কাৰ্ড ডাউনলোড কৰিবলৈ হ'লে ইয়াত আপুনি ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত আধাৰ কাৰ্ড ডাউনলোড কৰাৰ কাৰণে ইয়াতে তিনিটা অপশ্যন পাব চ' আপোনাৰ যিটো ৰিচিপ্ট আছে ৰিচিপ্টত আপোনাৰ এনৰোলমেণ্ট নাম্বাৰ থাকে ঠিক আছে চ' ইয়াত আপুনি ক্লিক কৰিব লাগিব তাৰপিছত আপোনাৰ যিটো চৈধ্যটা আপোনাৰ এনৰোলমেণ্ট নাম্বাৰ আছে সেইটো আপুনি ইয়াতে টাইপ কৰিব লাগিব আৰু সেইটো হৈছে আপোনাৰ এই নাম্বাৰটো ঠিক আছে এই নাম্বাৰটো আপুনি ছেম টু ছেম ইয়াতে টাইপ কৰিব এনৰোলমেণ্ট নাম্বাৰ টাইপ কৰাৰ পিছত ইয়াতে আপোনাৰ ডেট টাইপ কৰিব লাগিব যিটো আপোনাৰ ডেট ফৰ্মেট ইয়াতে দিয়া আছে এইটো আপুনি সেইটো ফৰ্মেটত টাইপ কৰিব নোৱাৰিব আপুনি পোনপ্ৰথমতে ইয়াৰটো টাইপ কৰিব লাগিব তাৰপিছত মাহটো তাৰপিছত ডেটটো ঠিক আছে চ' এনেকুৱা ফৰ্মেটত আপুনি টাইপ কৰিব লাগিব মই আপোনালোকক দেখুৱাই আছোঁ চ' এনৰোলমেণ্ট নাম্বাৰ টাইপ কৰাৰ পিছত ইয়াতে আপুনি পোনপ্ৰথমতে ইয়াৰটো চিলেক্ট কৰিব লাগিব

আৰু এটো ওপেন কৰাৰ কাৰণে ইয়াতে ডাবল ক্লিক কৰিব ডাবল ক্লিক কৰাৰ পিছত এটো ওপেন হৈ যাব ওপেন হোৱাৰ পিছত আপোনাৰ ইয়াতে পাছৱৰ্ড দিব লাগিব আৰু হে পাছৱৰ্ডটো হৈছে যেটো নাম থাকিব এপ্লিকেন্টৰ হে এপ্লিকেন্টৰ নামৰ প্ৰথম চাৰিটা আখৰ ডাঙৰ হাতৰ আখৰত লিখিব লাগিব যদি মানুহজনৰ নাম কুমার হয় কে ইউ এম এ আর তেতিয়া হলে প্ৰথম চাৰিটা আখৰ দিব লাগিব এটো ডাঙৰ হাতৰ আখৰত জেনে গৈ কে ইউ এম এ ঠিক আছে আৰু যেটো ডেট অফ বার্থৰ ইয়াৰ আছে হেটো আপুনি দিব লাগিব এইখিনি দিয়াৰ পিছত ইয়াতে সাবমিট নামৰ এটা অপচন পাব ইয়াতে আপুনি ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ যিটো আধাৰ কাৰ্ড আছিল সেইটো এনেকৈ ডাউনলোড হৈ যাব ঠিক আছে চ' আপুনি এনেকৈ আধাৰ কাৰ্ড অনলাইনৰ পৰা ডাউনলোড কৰি চ' গাইছ আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব